হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আহিলোঁ এম বজাৰত। আজি মই ফাৰ্ষ্ট টাইম এম বজাৰত আহিছোঁ। আচলতে যোনদিনা এম বজাৰ অপেনিং আছিলে, মানে অপেনিং চেৰিমনি আছিলে, সেইদিনাখনে মই মোৰ চেনেলত শ্বৰ্ট ভিডিঅ' দিছিলোঁ যে আজি নতুনকৈ এম বজাৰ মৰিগাঁৱত অপেনিং হ'ব। সেইটো ৰাস্তাইদি বেণ্ড বজাই বজাই অপেনিং চেৰিমনি চেলিব্ৰেট কৰিছিলে। গতিকে মই শ্বৰ্ট ভিডিঅ'ত মোৰ মানে কি চেনেলত দিছিলোঁ। কিন্তু ইমান দিনে মোৰ এম বজাৰত অহাই নাছিলে, যিহেতু কোনো বজাৰ কৰা কাম নাছিলে। অকল যে ভিডিঅ' বনাব আহিম তেনেকুৱা নহয়, সেইকাৰণেহে অহা নাছিলোঁ। আৰু এতিয়া যিহেতু ৰঙালী বিহু, গতিকে ৰঙালী বিহু কাপোৰৰ বজাৰখিনি নতুনকৈ খোলা এম বজাৰখনতে কৰোঁ বুলি ভাবিলোঁ। সেয়েহে আজি আহিলোঁ এম বজাৰলৈ। আৰু আপোনালোক সকলোৱে চাগে এম বজাৰ আহি গ'লে, কিন্তু মই একেবাৰে শেষত আহিছোঁ বুলি ক'ব পাৰি। আজি ফাৰ্ষ্ট আহিছোঁ, গতিকে বাহিৰৰ পৰা দেখিবলৈ খুব বেছি ভাল লাগিছে। ভিতৰলৈ যাওঁ এতিয়া, আৰু কাপোৰৰ প্ৰাইচবোৰ কেনেকুৱা, কাপোৰৰ কোৱালিটিবোৰ কেনেকুৱা, সেইখিনি চাম। আৰু কাপোৰৰ বজাৰখিনি এম বজাৰতে কৰোঁ আজি ফাৰ্ষ্ট। বলক এতিয়া ভিতৰলৈ যাওঁ আৰু কি লওঁ সেইখিনি আপোনালোকক দেখাম। এয়া এম বজাৰ ভিতৰখন। এতিয়া আমি আহি পালোঁ ভিতৰলৈ। এম বজাৰ ভিতৰখন দেখি কিন্তু ভালেই লাগিছে। আৰু এইটো হৈছে গ্ৰাউণ্ড ফ্ল'ৰ। গ্ৰাউণ্ড ফ্ল'ৰত আছে অকল লেডিছৰ কাপোৰ, আৰু ফাৰ্ষ্ট ফ্ল'ৰত আছে জেন্টছৰ কাপোৰ। জেন্টছৰ কাপোৰ আছে, জেন্টছৰ কাপোৰ ল'ম, ফাৰ্ষ্ট ফ্ল'ৰলৈ যাম। গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা ল'লোঁ এয়া মোৰ হাতত আপোনালোকে কাপোৰ দেখিছে। অলৰেডি মই কাপোৰ গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা ল'লোঁ ভাগিনৰ কাৰণে কাপোৰ। এতিয়া ফাৰ্ষ্ট ফ্ল'ৰলৈ যাম, ভতিজাৰ কাৰণে কাপোৰ ল'ম। ফাৰ্ষ্ট ফ্ল'ৰত যাম, আৰু ছেকেণ্ড ফ্ল'ৰটোতো খোৱা বস্তু আছে বুলি কৈছে। যিহেতু খোৱা বস্তু বজাৰ কৰা কাম নাই, সেইকাৰণে ছেকেণ্ড ফ্ল'ৰলৈ নাযাওঁ। গ্ৰাউণ্ড ফ্ল'ৰ আৰু ফাৰ্ষ্ট ফ্ল'ৰতে আমাৰ কাম আছে, গতিকে সেইখিনি কৰি লওঁ। বাকী মোৰ হাতত দেখিছে আপোনালোকে অলপ কাপোৰ আছে, সেইখিনি গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা ল'লোঁ। আৰু যিহেতু ঈদ আৰু বিহু একেলগে অহা কাইলৈ যিহেতু ঈদ, গতিকে মোৰ পিনৰ পৰা যিসকল মুছলমান সম্প্ৰদায় হয় তেওঁলোকলৈ ঈদৰ শুভেচ্ছা থাকিলে। আৰু ঈদ আৰু বিহু একেলগে পৰাৰ কাৰণে এম বজাৰত আজি বৰ ভিৰ পৰিছে। যি কি নহওক, বিহুৰ কাৰণে ভিৰ পৰিলেও সকলোৱে বিহু যিহেতু একেলগে পৰিছে, ভিৰটো হ'বই। আৰু নতুনকৈ যিহেতু খুলিছে, কিবা এটা বস্তু নতুনকৈ খুলিলে মানুহে সকলোৱে চোৱা ইচ্ছা কৰে বা লোৱা ইচ্ছা কৰে। সেয়েহে আৰু এম বজাৰৰ যোনখিনি কাপোৰ হয়, কাপোৰৰ কোৱালিটিবোৰ কিন্তু মই খুবেই ভাল পাইছোঁ। আৰু দামটোৰ হিচাপত কাপোৰৰ কোৱালিটিবোৰ ধুনীয়া, আৰু দামটো বহুত বেছি নহয়। গতিকে কাপোৰখিনিও লৈ ল'লোঁ। এতিয়া আকৌ আমি যাম ওপৰলৈ, মানে ফাৰ্ষ্ট ফ্ল'ৰলৈ যাম। ফাৰ্ষ্ট ফ্ল'ৰত যিহেতু জেন্টছৰ কাপোৰ আছে, সেই জেন্টছৰ কাপোৰ ল'বলগীয়া আছে, সেইকাৰণে ফাৰ্ষ্ট ফ্ল'ৰলৈ যাম। এয়া আমি গৈ আছোঁ এতিয়া ওপৰলৈ, মানে ফাৰ্ষ্ট ফ্ল'ৰলৈ জেন্টছৰ কাপোৰ ল'বলৈ। আৰু যেতিয়া এম বজাৰত আমাৰ কাপোৰখিনি বজাৰ কৰি হ'ব, কাপোৰৰ বজাৰখিনি কৰি হ'ব, তেতিয়া আকৌ আমি এঠাইলৈ যাম। ক'লৈ যাওঁ, কি কৰোঁ দেখাই থাকিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু জনাবলৈ নাপাহৰিব যে আজি ভিডিঅ'টো আপোনালোকৰ কেনে লাগিল। এইটো হৈছে ইয়াত জেন্টছৰ ফ্ল'ৰ। কাপোৰবোৰ মোৰ ভালেই লাগিছে, আৰু কোৱালিটিবোৰো ৰেটটোৰ হিচাপত ভালেই হয়। এয়া এতিয়া আপোনালোকে মোৰ হাতত দেখিছে এইখিনি কাপোৰ। আমি খুব বেছি বজাৰ কৰাও নাই, 1200মান টকাৰ কাপোৰ বজাৰ কৰিছোঁ। এইখিনি বজাৰ কৰা হৈ গ'ল, আৰু এতিয়া যাব লাগে কাউণ্টাৰত বিল পে' কৰিবলৈ। আৰু কাউণ্টাৰ ভিৰ দেখি, ইয়াত চাওকচোন, দূৰৰ পৰা ভিৰ দেখি ভয় লাগিছে যে বিল পে' কৰি কেতিয়া হ'ব। কাৰণ আকৌ এঠাইত আমাৰ যোৱা কাম আছে। যদি আমি ইয়াতে ইমান বেছি লেট কৰি দিওঁ, তাত কেতিয়া যাম, সেইটো কথা। যি কি নহওক, যিমান দেৰি হ'লেও যিহেতু বস্তু লৈছোঁ, গতিকে পে'মেণ্টটোতো কৰিব লাগিব, ভিৰ হ'লেও। সেয়েহে মই পে'মেণ্ট কৰাৰ কাৰণে কাউণ্টাৰৰ লাইনত থিয় হৈ আছোঁ। চাওকচোন, 3টা লাইন হৈছে, তথাপিও ভিৰে কমা নাই। যি কি নহওক, পে'মেণ্টটো কৰি লওঁ জল্দি, তাৰপিছত আকৌ আমি এঠাইলৈ যাম, আৰু ক'ত যাওঁ দেখাই থাকিম। সম্পূৰ্ণ ভিডিঅ'টো চাব, আৰু কেনে পালে জনাবলৈ নাপাহৰিব। আৰু এতিয়া পে'মেণ্টখিনি সোনকালে কৰি লওঁ। বাই বাই। এতিয়া মই লাইন লওঁতে আহি পালোঁ কাউণ্টাৰৰ ওচৰত। আৰু এতিয়া আমি এম বজাৰৰ পৰা আহি পালোহি বহাগী মেলা হৈছে বিহুতলিত। মঞ্চত যে নাচনী আৰু ঢুলীয়াসকল ৰেডি হৈ আছে। এতিয়া 7:30হে বাজিছে, কিন্তু এতিয়াৰ পৰা বিহু প্ৰগ্ৰাম আৰম্ভ হ'ব। মানে আজিৰ পৰাই বিহু আৰম্ভ হৈছে। আৰু বিহু আজিৰ পৰা আৰম্ভ হোৱাৰ লগতে বহাগী মেলাও বিহুতলিতে একেলগে হৈছে। যদি আপোনালোকে বিহু প্ৰগ্ৰাম চাব আহে, একেলগে বহাগী মেলা চায়ো যাব পাৰিব।
আচলতে আমি আহিছিলোঁ বহাগী মেলা চাবলৈ, কিন্তু আজিৰ পৰা যে বিহু আৰম্ভ হৈছে সেইটো কথা আমি গমেই নাপাওঁ। আৰু এইপিনে দেখিছে নহয়, আমাৰ বহাগ বিহুৰ কাৰণে যিসকল বস্তুৰ প্ৰয়োজন, পিঠা, লাড়ু, গামোচা, চাদৰ মেখেলা, সকলোখিনি বস্তু বহাগী মেলাত ওলাইছে। যদিহে আপোনালোকে গম পোৱা নাই, আহিব পাৰিব এবাৰ বহাগী মেলা চাবলৈ। ঢুলীয়া আৰু নাচনীসকল বিহু মাৰিবলৈ মঞ্চত ৰেডি হৈছে, আৰু ঢোলৰ মাত শুনি মোৰ যেন বিহু চোৱা বহুত ইচ্ছা আছে, কিন্তু আমাৰ ইমান লেট হৈছে ঘৰত যোৱাৰ কাৰণে, গতিকে আজি নাচাওঁ। যিহেতু বহাগ মাহ, গোটেই বহাগ মাহটো বিহু চলিয়ে থাকিব, গতিকে পিছলৈ চাম, আপোনালোককো দেখাম। আজিলৈ বাই বাই। যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।